নমস্কাৰ, মই দেৱজিতে আপোনালোক সকলোকে সোশ্যাল মিডিয়া প্লেটফৰ্মলৈ স্বাগতম জনাইছো। আজি শ্ৰদ্ধাৰ মৰমৰ শিল্পী ভাৰত ৰত্ন সন্মানেৰে সন্মানিত ডক্টৰ ভূপেন হাজৰিকা দেৱৰ জন্ম শতবাৰ্ষিক আজি সমগ্ৰ অসমবাসীৰ লগতে সমগ্ৰ দেশবাসীয়ে পালন কৰিছে। শ্ৰদ্ধাৰ আমাৰ সন্মানীয় ভাৰত ৰত্ন ডক্টৰ ভূপেন হাজৰিকা দেৱৰ জন্মৰ দিনটোত তেখেতৰকে বহুত শ্ৰদ্ধাৰে সোঁৱৰিছো তেখেতক। তেখেতৰ জন্ম উপলক্ষে তেখেতক স্মৰণ কৰি ভূপেন্দ্ৰৰ এটা গীতেৰে আৰম্ভ কৰিবলৈ লৈছে। অসম আমাৰ ৰূপহী গুৰুৰো নাই শেষ, ভাৰতৰে পূৰ্ব দিশত সূৰ্য উঠা দেশ। অসমীয়াই ৰূপহী গুৰুৰো নাই শেষ, ভাৰতৰে পূৰ্ব দিশত সূৰ্য উঠা দেশ। গোটেই জীৱন বিচাৰিলেও অনেক দিৱস ৰাতি, গোটেই জীৱন বিচাৰিলেও অনেক দিৱস ৰাতি। অসম দেশৰ দৰে নেপাওঁ ইমান ৰসাল মাটি, অসম দেশৰ দৰে নেপাওঁ ইমান ৰসাল মাটি। অসম আমাৰ ৰূপহী গুৰুৰো নাই শেষ, ভাৰতৰে পূৰ্ব দিশত সূৰ্য উঠা দেশ। বহাগতে আমাৰে আই মহুৰা হৈ ঘূৰে, বহাগতে আমাৰে আই মহুৰা হৈ ঘূৰে। মাঘত সোণৰ হাতেৰে লখিমীয়া দৰে, মাঘত সোণৰ হাতেৰে লখিমীয়া দৰে। শৰত নিশা তৰ